জিয়াধৰ বানত নষ্ট হল হ হ হেক্টৰ কৃষি ভূমি নষ্ট হল ধানৰ কঠিয়াৰ হ হ বিঘা বানৰ ক্ষতিগ্ৰস্ত কৃষকলে লাখ টকাৰ ঘুগু হা পঞ্চায়তৰ কৃষি বিভাগৰ বিনামূলীয়া কঠিয়া বিতৰণ ধেমাজি জিলা কৃষি বিভাগৰ উদ্যোগত 100 বিঘা মাটিত ৰঞ্জিত সাব 1 প্ৰজাতিৰ হালি ধানৰ কঠিয়াৰ কৰা হয় ব্যৱস্থা দলনি পথাৰ কৃষক আত্ম সহায় গোটে 100 বিঘা মাটিত কৰা ৰঞ্জিত ধানৰ বীজ বিতৰণ কৰিলে কৃষি বিভাগৰ বিষয় এতিয়া দলনি পথাৰৰ পৰা বিনামূলীয়াকৈ কঠিয়া আনিব পাৰিব ক্ষতিগ্ৰস্ত কৃষকসকলে এই কঠিয়াসমূহ দেওবাৰে আনুষ্ঠানিকভাৱে বিতৰণ কৰা হয় সহকাৰী আয়ুক্ত হেমন্ত দত্ত জিলা পৰিষদৰ সদস্য বৰ্ণালী বৰগোহাঁইৰ লগতে জিলা কৃষি বিভাগৰ ভালে সংখ্যক লোকৰ উপস্থিতিত এই কঠিয়া বিতৰণৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে ধেমাজি সমষ্টিৰ বিধায়ক ৰনুজ পেগুৱে কথাটো হল ধেমাজি এখন বানাক্রান্ত জিলা হিচাপে তার পরিচয় আছিল কিন্তু যোৱা তিনিটা বছৰত আমাৰ চৰকাৰৰ যিখিনি তৎপরতা সেই তৎপরতাৰ কাৰণে ধেমাজি জিলাখনত এই বছৰ বানাক্রান্ত অঞ্চল আৰু লোকৰ সংখ্যা হ্রাস পালে আমাৰ কৃষি বিভাগ তৎপর হৈছে আগতে এটা বদনাম থাকে যে সময়মতে বীজ যোগান ধৰা নহয় খেতি বতৰ যোৱাৰ পাছতে বীজবিলাক আহি পায় কিন্তু তাৰ পৰিৱৰ্তে আমি যি এবাৰ কঠিয়া যোগান ধৰাৰ কাৰণে যিবিলাক কমিউনিটি নাৰ্চাৰি কৰিছিলোঁ কমিউনিটি নাৰ্চাৰিবিলাক যথেষ্ট আগতীয়াকৈ কৰা হৈছে আৰু সেইকাৰণে আমি সময়মতে আমি কঠিয়া যোগান ধৰিব পাৰিছোঁ গতিকে মই ভাবোঁ যে বানৰ ফলস্বৰূপে আমাৰ কৃষিৰ উৎপাদন কোনো হ্ৰাস পোৱাৰ কোনো সম্ভাৱনা নাই ব্ৰেকিং নিউজ কংগ্ৰেছ দলৰ পৰা পদত্যাগ সাংসদ ভুৱনেশ্বৰ কলিতাৰ 370 অনুচ্ছেদৰ সমৰ্থন কৰি কংগ্ৰেছ দল ত্যাগ জ্যেষ্ঠ সাংসদগৰাকী 370 অনুচ্ছেদক লৈ কংগ্ৰেছে জাৰি কৰা হুইপৰ বিৰোধিতা কলিতা 370 অনুচ্ছেদৰ বিৰোধিতা কংগ্ৰেছৰ আত্মঘাতী সিদ্ধান্ত মই এই আত্মঘাতী সিদ্ধান্তৰ অংশীদাৰ হ'ব নোখোজো জৱাহৰলাল নেহৰুৱে বিৰোধিতা কৰিছিল 370 অনুচ্ছেদৰ এদিন 370 অনুচ্ছেদ নোহোৱা হ'ব বুলি মন্তব্য কৰিছিল নেহৰু বৰ্তমানৰ কংগ্ৰেছ নেতৃত্বই কংগ্ৰেছ দলটোক ধ্বংস কৰিবলৈ কাম কৰি আছে আৰু এই দলটোক ধ্বংস হোৱাৰ পৰা কোনেও বচাব নোৱাৰে আৰু কংগ্ৰেছ দলৰ পৰা পদত্যাগ সাংসদ ভুৱনেশ্বৰ কলিতাৰ 370 অনুচ্ছেদৰ সমৰ্থন কৰি কংগ্ৰেছ দল ত্যাগ কৰিছে জ্যেষ্ঠ সাংসদগৰাকীয়ে আৰু 370 অনুচ্ছেদক লৈ কংগ্ৰেছে জাৰি কৰা হুইপৰ বিৰোধিতা কৰিছে ভুৱনেশ্বৰ কলিতাই 370 অনুচ্ছেদৰ বিৰোধিতা কংগ্ৰেছৰ এক আত্মঘাতী সিদ্ধান্ত বুলি ব্যক্ত কৰিছে ভুৱনেশ্বৰ কলিতাই আৰু এই আত্মঘাতী সিদ্ধান্তৰ তেওঁ অংশীদাৰ হ'ব নোখোজো বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে জৱাহৰলাল নেহৰুৱে বিৰোধিতা কৰিছিল 370 অনুচ্ছেদৰ এদিন 370 অনুচ্ছেদ নোহোৱা হ'ব বুলি মন্তব্য কৰিছিল জৱাহৰলাল নেহৰুৱে বৰ্তমানৰ কংগ্ৰেছ নেতৃত্বই কংগ্ৰেছ দলটোক ধ্বংস কৰিবলৈ কাম কৰি আছে আৰু এই দলটোক ধ্বংস হোৱাৰ পৰা কোনেও বচাব নোৱাৰে এনেধৰণে ব্যক্ত কৰিছে ভুৱনেশ্বৰ কলিতাই আমি ইতিমধ্যে জনাইছিলোঁ যে পদত্যাগ কৰিছে আৰু শেহতীয়া যি খবৰ শেহতীয়া খবৰ অনুসৰি কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰিছে সাংসদ ভুৱনেশ্বৰ কলিতাই আৰু পদত্যাগৰ কাৰণ ইতিমধ্যে আহিছে পোহৰলৈ আৰু ইতিমধ্যে জনোৱা হৈছে যে 370 অনুচ্ছেদৰ সমৰ্থন কৰি কংগ্ৰেছ দল ত্যাগ কৰিছে জ্যেষ্ঠ সাংসদগৰাকী বানৰ অন্ত পৰিল কিন্তু এতিয়াও এক দুৰ্বিষহ জীৱন চলাবলগীয়া হৈছে বিভিন্ন প্ৰান্তত আমি সেই খবৰ আমি জনাই যাম কিন্তু এই মুহূৰ্তত যি খবৰ আহি পৰিছে সেয়া হৈছে কংগ্ৰেছৰ মুখপাত্ৰ দুৰ্গা দাস বৰুৱাই সংবাদ মেলৰ আয়োজন কৰিছে আমি সেয়া পোনপটীয়াকৈ দেখুৱাম কিন্তু তাৰ পূৰ্বে মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ হাতীমৰা চেঙেলিজান অঞ্চলত আৰু ক'ব লাগিব এই চেঙেলিজান অঞ্চলত যি অসম ব্ৰাঞ্চ ইণ্ডিয়ান টি এছ'চিয়েশ্যন এবিটাৰ দ্বাৰা বানত ক্ষতিগ্ৰস্ত লোকসকলৰ স্বাস্থ্য পৰীক্ষাৰ শিবিৰৰ ইয়াত আয়োজন কৰিছে যিহেতু এই অঞ্চলটোত বৰ্তমানলৈকে কোনো ধৰণৰ বানাক্ৰান্তসকলক স্বাস্থ্য পৰীক্ষাৰ ক্ষেত্ৰত কোনো এটা সংস্থা তথা চৰকাৰী পক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু তেনে সময়তে এবিটাই এই পদক্ষেপ গ্ৰহণ কৰিছে তেওঁলোকে ইয়াত অকল স্বাস্থ্য পৰীক্ষা কৰা নহয় ইয়াত চালাইন তথা বেজি দিয়াৰ লগতে মেলেৰিয়াৰ পৰীক্ষা কৰা হৈছে আৰু ইয়াত ছজনকৈ চিকিৎসকৰ দ্বাৰা ইয়াৰ যিসকল ৰোগী আছে বানাক্ৰান্ত লোক আছে সেই লোকসকলক স্বাস্থ্য পৰীক্ষা কৰি আছে মই দেখুৱাই আছোঁ ইয়াত ছজন চিকিৎসকে বিভিন্ন ধৰণে তেওঁলোকে যি ইয়াৰ বানকাট অঞ্চলৰ শিশু বয়োবৃদ্ধৰ পৰা ধৰি যিখিনি লোক আছে লোকৰ স্বাস্থ্য পৰীক্ষা কৰি আছে আৰু এই বিষয়ে মই জানিবলৈ চেষ্টা কৰিম যিহেতু এবিটাৰ এগৰাকী ছিনিয়ৰ মেডিকেল অফিচাৰ আছে মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম তেওঁলোকে এই স্থানটো কি কাৰণে বাছিলে ছাৰ যিহেতু গহপুৰৰ বিভিন্ন অঞ্চলত বানত ক্ষতিগ্ৰস্ত হৈছে
আপোনালোকে এই হাতিমৰা সিংলিজান অঞ্চলটোকে কিয় মানে বাছি ল'লে? ইয়াত দেখিলোঁ বিভিন্ন আমাৰ জনগোষ্ঠীয় মানুহবিলাক এই আমাৰ বৰৈ নদীৰ বানত মানে বাৰে বাৰে মানে হাৰাশাস্তি হ'বলগীয়া হৈছিলে। আমাৰ গাৰ্ডেনৰ ওচৰত যিসকল বান এফেক্টেড হৈছে তেওঁলোকৰ পৰিয়ালবিলাকৰ যি নেকি দুৰ্গতি, বিশেষকৈ বানপানীত আমি অৱৰ্ণনীয় তেওঁলোকৰ দুখ দুৰ্গতি আমি দেখিবলৈ পাইছোঁ। আমি যদি তেওঁলোকক অন্তত ফ্ৰী তেওঁলোকক মেডিকেল কেম্প এটা কৰা হয়, স্বাস্থ্য পৰীক্ষা, ব্লাড পৰীক্ষা, আমি যিবিলাক চেলেন বেজি দিছোঁ সেইখিনি দি যদি আমি তেওঁলোকক অকণমান মানসিকভাৱে আৰু শাৰীৰিকভাৱে উপকাৰ কৰিব পাৰোঁ, সেই আশা কৰিয়ে মই নিজে আমাৰ এবিটৰ চেয়াৰমেন আৰু আমি ইতিমধ্যে জনাইছিলোঁ যে কংগ্ৰেছৰ মুখপাত্ৰ দুৰ্গা দাস বৰুৱাই এখন সংবাদমেলৰ আয়োজন কৰিছে, পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছোঁ।